নমস্কাৰ সকলোকে স্বাগতম জনাইছো স্কৰ্ডেমি অসমলৈ আজি আমি আকৌ এটা নতুন টপিক লৈ আহিছো যত আমি ইণ্ডিয়ান পলিটিৰ এটা পাৰ্ট কভাৰ কৰিম ঠিক আছে আমি আজি ইউনিয়ন এক্সিকিউটিভ হিচাপে প্ৰেসিডেন্টৰ ভাগটো আজি আমি অকমান আলোচনা কৰিবলৈ চেষ্টা কৰিম ঠিক আছে अगेन আমাৰ ইউনিয়ন এক্সিকিউটিভ যেতিয়া আমি পঢ়ো ইউনিয়ন এক্সিকিউটিভ পঢ়িলে আমাৰ এখিনি প্ৰশ্নসমূহ আমি কিছুমান বহু প্ৰশ্ন আমি প্ৰশ্ন কাকতত দেখিবলৈ পাও যিয়ে প্ৰতিযোগিতামূলক পৰীক্ষা নহওক কিয় এনি কাইন্ড অফ কম্পিটিটিভ এক্সামস এইবোৰ প্ৰশ্ন আমি সাধাৰণতে দেখিবলৈ পাই গৈ থাকো ঠিক আছে সো যদি আপোনালোকে জড়িত হৈছে ভিডিওটোৰ লগত তেনেহলে আপোনালোকে এবাৰ কমেন্ট কৰিব হাই হেল্ল গুড আফটাৰনুন সো দ্যাট আমি জানিবলৈ ভালদৰে কানেক্ট কৰিব যাতে পাও ঠিক আছে ওকে ঠিক আছে আমি আজি ক্লাসটো আৰম্ভ কৰিম ওকে তো আজি আমি ক্লাসত মই যিদৰে কলো আমি ইউনিয়ন এক্সিকিউটিভৰ কথা অকমান ডিসকাশন কৰিবলৈ লৈছো ঠিক আছে ইউনিয়ন এক্সিকিউটিভৰ পাৰ্ট হিচাপে আমি আজি পোন প্ৰথমে প্ৰেসিডেন্টৰ কথা ডিসকাশন কৰিম ঠিক আছে হেল্ল গুড আফটাৰনুন এভৰিওয়ান হেল্ল yes good afternoon okay okay ঠিক আছে okay so আমি ইতিয়া প্ৰেসিডেন্টৰ কথা আমাৰ ভাৰতৰ ৰাষ্ট্ৰপতিৰ কথা ভাৰতৰ সংবিধানে কেনেকুৱা ধৰণৰ পাৱাৰ্স তেখেত সকলৰ হাতত ইনভেস্ট কৰিছে হে গুটেখিনি কথা আজি আমি আমাৰ ক্লাসটোত দেখিবলৈ পাম ঠিক আছে মন কৰিব এখিনিতে মই এটা কথা জনাবলৈ বিচাৰো ইয়াতে যদি আপোনালোকে মন কৰিবলৈ যায় আমি আজি ইউনিয়ন এক্সিকিউটিভৰ কথা পাতিবলৈ লৈছো ঠিক আছে ইউনিয়ন এক্সিকিউটিভ ওকে সো ইউনিয়ন এক্সিকিউটিভৰ কথা কলে আমি কোনটো ভাগত দেখিবলৈ পাও ভাৰতৰ সংবিধানৰ কোনটো ভাগত দেখিবলৈ পাও part 5 of the constitution ঠিক আছে part 5 of the constitution আমি ইউনিয়ন এক্সিকিউটিভৰ কথা পঢ়িবলৈ পাও ঠিক আছে সো ইউনিয়ন এক্সিকিউটিভ বুলি কলে again আমি তাক ইউনিয়ন এক্সিকিউটিভক ভগাব পাৰো different পাৰ্টছত জৰ এটা ভাগ আমাৰ আহিব প্ৰেসিডেন্ট okay এটা ভাগ আমাৰ আহিব প্ৰেসিডেন্টৰ পিছত আমাৰ আহে ভাইস প্ৰেসিডেন্ট তাৰপিছত আমাৰ প্ৰাইম মিনিষ্টাৰ আৰু যেটো কাউন্সিল অফ মিনিষ্টাৰ্স থাকে ঠিক আছে কম বা কাউন্সিল অফ মিনিষ্টাৰ্স বুলি কও আমি ঠিক আছে বা কাউন্সিল অফ মিনিষ্টাৰ্স ওকে বা কাউন্সিল অফ মিনিষ্টাৰ্স তো এই ভাগখিনি গুটেখিনি মিলি পেলাই আমাৰ ইউনিয়ন এক্সিকিউটিভৰ পাৰ্ট হয় আৰু ইউনিয়ন এক্সিকিউটিভ বুলি কলে আমি ইউনিয়ন এক্সিকিউটিভ পাৰ্ট 5 অফ দ্য কনস্টিটিউশনত দেখিবলৈ পাও ঠিক আছে ওকে ইজ দ্যাট ক্লিয়াৰ ওকে সো এই ইউনিয়ন এক্সিকিউটিভ বুলি যে মই কৈছো ইউনিয়ন এক্সিকিউটিভৰ আৰ্টিকলস কেটা আমাৰ আৰ্টিকল 52 ৰ পৰা আৰম্ভ হয় ঠিক আছে আৰ্টিকল 52 ৰ পৰা এৰাউণ্ড আৰ্টিকল 78 লৈকে আমি ইউনিয়ন এক্সিকিউটিভৰ কথা ভাৰতৰ সংবিধানত তথ্য ৰূপে দেখিবলৈ পাও ঠিক আছে সো এইখিনি মই একদম বেসিক নলেজ খিনি মই আপোনালোকক কৈ দিলো ঠিক আছে ওকে so yate ami jodi sabole jao union executive again union executive is an important part 5 to monot rakhibo tar articles keta apnaloke monot rakhiboloi chesta koribo okay thik ase okay next ami akbar ho okoman detail loi thik ase তো প্ৰথমে আমাৰ ইয়াতে আপোনালোকে চাবলৈ পাই ইংলিশত ইংৰাজীটো দিয়া আছে তাৰ লগতে একেথৰে আমাৰ অসমীয়া অনুবাদখিনিও দিয়া আছে সো আপোনালোকে যদি ইংৰাজীত অকমান অসুবিধা পায় তেনেহলে অসমীয়াৰ অনুবাদটো চাব পাৰে আৰু যদি কিবা প্ৰবলেম আছে কিবা কোৱেশ্চন আছে দেন আপোনালোকে সুধিব পাৰে আৰু কিবা প্ৰবলেম যদি ফেস কৰিছে with regard to questions বা কিবা question প্ৰশ্নসমূহ যদি আপোনালোকৰ আছে তেনেহলে কমেন্ট বক্সত আপোনালোকে ড্ৰপ কৰে যেন
Okay. ঠিক আছে তো ইয়াতে আমি এতিয়া ৰাষ্ট্ৰপতিৰ কথা পঢ়িবলৈ গৈ আছো ঠিক আছে সো প্ৰেসিডেন্টৰ প্ৰথম কথা আপোনালোকে যদি চাই কনস্টিটিউশনাল হেড বুলি কৈছে ঠিক আছে হি ইজ দ্য কনস্টিটিউশনাল হি অর শি shall be the constitutional head of the country and also the first citizen of India ঠিক আছে সো ফার্স্ট সিটিজেন বুলি কলে কোন হয় ফার্স্ট সিটিজেন আমি দেশখনৰ কথা কৈ আছো দেশখনৰ ফার্স্ট সিটিজেন বুলি কলে আমি ৰাষ্ট্ৰপতিৰ কথা কনসিডাৰ কৰো ঠিক আছে সো ৰাষ্ট্ৰপতিক আমি প্ৰথম নাগৰিক হিচাপে দেখিবলৈ পাও ঠিক আছে ওকে তাৰ পিছত আমাক একদম স্পেসিফিক্যালি যদি আমি আৰ্টিকলস কেটাৰ কথা আমি যদি চাও ঠিক আছে তাৰে অনুচ্ছেদ যেটো 52 আৰ্টিকল 52 ঠিক আছে তাতে সদায় তাতে মেনশন কৰা হৈছে যে there shall always be a president to the country ঠিক আছে president to the country in the sense এগৰ কি বুলি কয় এজন হেড থাকিব আৰু সেই হেডজনক মই কি বুলি কলো as the constitutional head of the country ঠিক আছে constitutional head of the country হিচাপে চাব এতিয়া ইয়াতে constitutional head বুলি কৈছে ঠিক আছে constitutional head সো দুটা আমি টাৰ্মিনোলজি বিশেষ ৰূপে ব্যৱহাৰ কৰো এটা হৈছে nominal head আৰু এটা হৈছে ৰিয়েল হেড ঠিক আছে সো নমিনাল হেড মানে এই প্ৰেসিডেন্টকে নমিনাল হেড বুলি কোৱা হয় ঠিক আছে প্ৰেসিডেন্টকে নমিনাল হেড বুলি কয় মানে কি অন পেপাৰস সংবিধানত মেনশন কৰি দিয়া হৈছে যে ৰাষ্ট্ৰপতি হি উইল বি দা হেড অফ দা কান্ট্ৰি ঠিক আছে সো তেখেত সকলে again কাৰ এডভাইজত ৰিএক্ট কৰিব হেখিনি কথাও আমি পিছলে পঢ়িব পাম সো প্ৰেসিডেন্টৰ দায়িত্বটো কি হয় চাও ইয়াতে আমাৰ ইউনিটি ইন্টিগ্ৰিটি আৰু সভাৰেন্টি প্ৰটেক্ট কৰা মেইনটেইন কৰা দায়িত্বটো প্ৰেসিডেন্টৰ বুলি কোৱা হৈছে ঠিক আছে হি ৰিপ্ৰেজেন্টস দ্য ইউনিটি ইন্টিগ্ৰিটি আৰু সভাৰেন্টি though the real executive power lies with the council of ministers which is headed by the prime minister all executive actions are taken in the name of the president okay so sabo etia real executive power or কথা কৈছে আমি অকমান আগতে আপোনালোকক কলো about the ইহৰ কথা কলো ইউনিয়ন এক্সিকিউটিভৰ কথা কলো ঠিক আছে চাব ৰিয়েল পাৱাৰ আৰু নমিনাল পাৱাৰৰ কথা মই এই মাত্ৰ কলো হয়নে সো ৰিয়েল পাৱাৰ কাৰ হাতত আছে বুলি কৈছে ৰিয়েল পাৱাৰ কাৰ হাতত আছে it lies in the hands of the council of ministers so council of ministers consist of group of ministers হয়নে council of ministers ত আমি কি group of ministers হিচাপে আমি দেখিবলৈ পাও সো হে group of ministers কোনে লিড কৰি আছে group of ministers যোনটো আমাৰ আছে council of ministers বুলি যাক আমি কৈছো তাক লিড কৰিব prime minister ঠিক আছে again both are part of the union executive ঠিক আছে সো এই ইউনিয়ন এক্সিকিউটিভৰ ভাগত আমি দেখিছো যে কাউন্সিল অফ মিনিষ্টাৰছক লিড কৰে কোনে প্ৰাইম মিনিষ্টাৰে যাক আমি ৰিয়েল হেড বুলি কও আৰু এক্সাক্ট হেতু কথাই কোৱা হৈছে যে ৰিয়েল এক্সিকিউটিভ পাৱাৰ কাৰ হাতত আছে কাউন্সিল অফ মিনিষ্টাৰছ লেড বাই দা প্ৰাইম মিনিষ্টাৰ ঠিক আছে কিন্তু প্ৰত্যেক এক্সিকিউটিভ একচন ঠিক আছে প্ৰত্যেক ইয়াতে যিমানখিনি দিয়া হৈছে প্ৰত্যেক এডমিনিষ্ট্ৰেটিভ একচন কিন্তু কাৰ নামত লোৱা হয় বুলি কৈছে প্ৰেসিডেন্টৰ নামত এনিথিং পাৰ্লিয়ামেন্টত যি কোনো এখন বিল পাস হ'ব গুটেখিনি লেজিসলেটিভ প্ৰসেস যি হক বাট ফৰ আ বিল টু বিকাম এন এক্ট বিল এখন এক্ট হ'বলৈ আমাক লাষ্টত কি লাগিব ৰাষ্ট্ৰপতিৰ এটা সহি লাগিব যাক আমি এসেন্ট অফ দা প্ৰেসিডেন্ট বুলি কও ঠিক আছে সো উই উইল বি নিডিং দা এসেন্ট অফ দা প্ৰেসিডেন্ট হিয়াৰ ওকে হিয়াৰ হৈছে ওকে all right so ইয়াৰ লগতে আমাৰ কথাটো মই নমিনাল হেডৰ কথা কলো চাব যে পাৰ্লিয়ামেন্টাৰী সিস্টেম ফলো কৰি আছে ভাৰতে হয়নে পাৰ্লিয়ামেন্টাৰী সিস্টেম ফলো কৰে সো ইয়াতে আমি যদি চাবলৈ যাও যে প্ৰেসিডেন্টৰ ৰোলটো নমিনাল হয় নমিনাল এক্সিকিউটিভ হিচাপে হয় মানে অন পেপাৰস বা সংবিধানে তেখেতক হেখিনি পাৱাৰস দিয়া হৈছে কিন্তু ৰিয়েল একচন কোনে লয় ৰিয়েল একচন has been taken by the council of ministers যাক কোনে লিড কৰি আছে কাউন্সিল অফ মিনিষ্টাৰক প্ৰাইম মিনিষ্টাৰে লিড কৰি আছে ঠিক আছে ক্লিয়াৰ হৈছে ওকে ওকে ঠিক আছে তেনেহলে আমি আগবাঢ়িম Okay. Now, etia kothato hoise je president ejonok ami
কেনেকে choose কৰিম ঠিক আছে প্ৰেসিডেন্ট এজনক আমি কি দৰে choose কৰো ঠিক আছে সো কথাটো হৈছে যে আমি যোনবোৰ MPs থাকে বা MLAs থাকে হয়নে MPs হল that is members of the parliament বা যোনখিনি MLAs হল members of the legislative assembly আমি কি কৰো directly তেখেতসকলক elect কৰো কেনেকে directly elect কৰো নিৰ্বাচন হয় ইলেকশন হয় আৰু সেই ইলেকশনত আমি ডাইৰেক্টলি কি কৰো ভোট দি পাৰ্টিসিপেট কৰো হয়নে ডাইৰেক্টলি ভোটদান দি পেলাই আমি কি পাৰ্টিসিপেট কৰো তো সেই পাৰ্টিসিপেশনতে আমি কি ডাইৰেক্ট পাৰ্টিসিপেশন ডাইৰেক্টলি অ্যাক্টিভলি পাৰ্টিসিপেট কৰি আছো বাট যেতিয়া আমাৰ প্ৰেসিডেন্টৰ ইলেকশনৰ কথা আহে প্ৰেসিডেন্টৰ নিৰ্বাচনী তেখেতক কেনেকে নিৰ্বাচিত কৰিব হয়নে তেখেতক নিৰ্বাচিত কৰা ওয়েটো কি হয় ইনডাইৰেক্ট হয় মানে ডাইৰেক্টলি আমি এজ সিটিজেনস আমি তাতে অ্যাক্টিভলি পাৰ্ট নলো ঠিক আছে সো প্ৰেসিডেন্টক ইলেকশন মানে the election of the president takes place indirectly আৰু কেনেকে ইয়াৰ কাৰণে এটা ইলেক্টৰেল college consist করা হয় ঠিক আছে consisting of a electoral college to elect করিব ঠিক আছে this particular electoral college will be electing the president but a electoral college কোন কোন থাকিব who will be consisting within this electoral college a electoral college খনৰ ভিতৰত কোন থাকিব নিৰ্বাচনী মহাবিদ্যালয় বুলি কও ঠিক আছে এই নিৰ্বাচনী মহাবিদ্যালয়খনৰ ভিতৰত কোন কোন ব্যক্তি থাকিব ঠিক আছে it will consist of the elected members of both the houses of the parliament এটা both the house of the parliament বুলি কলে কোন দুটা হাউসৰ কথা বুজাইছো both the house of the parliament বুলি কলে কোন দুটা হাউসৰ কথা বুজাইছো which houses both the house of the parliament বুলি কলে কোন দুটা হাউসৰ কথা বুজাইছো Rajya Sabha aru Loka Sabha, thik ase upper house aru lower house. Both the houses together will be comprising of the electoral college aru tar logote elected members of the legislative assemblies of the state, elected members of the legislative assemblies of the states as well as union territories. Thik ase, okay? As well as union territories of Delhi and Puducherry. Thik ase, clear hoise? Okay. All right. So, Gompale election of the president takes place indirectly. Okay, election of the president takes indirectly. Aru indirectly kar through hoy by an electoral college. Okay, electoral college di hoy. Okay. Okay. So, yate আপোনালোকে মন কৰিব যে যেটো কথা মই কলো মই এবাৰ লিখি দিছো ইয়াতে কোন কোন আছে all the elected members all the elected বুলি কৈছে ইয়াতে আৰু এটা কথা মন কৰিব লগিয়া আছে ইয়াতে শব্দটো elected বুলি কৈছে দেই elected আৰু nominated ৰ মাজত পাৰ্থক্য আছে কিন্তু আৰু আপোনালোকে জানে কিছুমান nominated members are also part of the parliament right some of the nominated members are also part of the parliament okay so since they are part of the parliament তেখেতসকল nominated members hoy thik ase so amak yate elected members buli he koise meaning that ami nominated members khini exclude korisu thik ase so elected members of both the houses MPs of ki lok sabha plus rajya sabha thik ase lok sabha plus rajya sabha tar pisot amar hatot aru ki ahibo legislative assembly elected members of the legislative assemblies ahibo thik ase MLAs ahibo ঠিক আছে MLAs of what MLAs of states MLAs of state legislative assembly aru MLA junbur ki buli koy union territories আছে Delhi aru Puducherry Delhi and Puducherry junto ami agote Pondicherry buli koisilu aru Puducherry MLAs khini yate inclusion থাকিব ঠিক আছে so this is the electoral college okay this is the electoral college for election of the president ঠিক আছে this is an electoral college for what for the election of the president clear hoise president or election keneke hoy indirectly hoy via an electoral college aru ei system to ki hoy it happens in accordance with proportional representation by means of single transferable vote okay ami eto STV system buli ko STV buli ko
STV মানে single transferable vote okay so আৰু vote to কি হৈছে secret ballot or through ৰে হয় ইয়াতে আপোনালোকে যদি চাও নিৰ্বাচন প্ৰণালী হৈছে একক ৰূপত হয় ঠিক আছে তাৰ বাদে স্থানান্তৰ যোগ্য ভোটৰ দ্বাৰা আনুপাতিক প্ৰতিনিধিত্ব আৰু ভোটদানৰ গোপন ভাবে কৰা হয় ভোটদানটো গোপন ভাবে ৰখা হয় বুলি হেতুৱে কোৱা হৈছে গোপন ভাবে ৰখাটোৱে আমি সিক্ৰেট ব্যালট সিস্টেম বুলি কৈছো ঠিক আছে ইট ইজ দা সিক্ৰেট ব্যালট পেপাৰত আমি লিখি পেলাই we drop that okay আৰু সেই ইলেকশনটো কোনে কৰে that is simply to be done by that of the president okay sorry the electoral college for the election of the president okay good afternoon Dipanjali okay ঠিক আছে next আমি আগবাঢ়িম next আমাক দিয়া হৈছে qualification কি qualification লাগিব qualification মানে বুজিছে কিমানখিনি যোগ্যতা লাগিব যিহৰ কাৰণে প্ৰেসিডেন্ট হবলৈ আমি সক্ষম হওঁ ঠিক আছে এজন ব্যক্তি কিমানখিনি যোগ্যতা লাগিব যে তেখেতক ৰাষ্ট্ৰপতি হিচাপে আমি নিৰ্বাচিত কৰিব পাৰো ঠিক আছে বা নিযুক্তি দিব পাৰো okay so a person to be eligible for the election of president or karone again elections hoy to so ami election or karone candidates ketar kotha koise so to a person to be eligible for election of the president must be a citizen of India first statement to koise he should be a citizen of India okay citizen of India hobo lagibo bharator nagorik hobo lagibo দ্বিতীয় to koise 35 বছৰ বয়স hobo lagibo ঠিক আছে minimum কি 35 বছৰ বয়স hobo lagibo ঠিক আছে তাৰ লগতে must be qualified for election as a member of Lok Sabha ঠিক আছে তাৰ লগতে election to Lok Sabha কাৰণেও তেখেত eligible হ'ব লাগিব আৰু তাৰ লগতে he must not hold any office of profit under the government কোনো ধৰণৰ office of profit মানে কোনো ধৰণৰ position চৰকাৰৰ তলত ঠিক আছে মানে চৰকাৰৰ আন্ডাৰত যাতে কোনো ধৰণৰ পজিশন হোল্ড কৰি থাকা নাই হেতুৰ আমাক এনশিওৰিটি লাগিব সো এইগিটা হৈছে আমাৰ কি প্ৰেসিডেন্ট হোৱাৰ qualification মানে আমি বেসিক্যালি যোগ্যতা মিন কৰিছো ঠিক আছে আমি কি মিন কৰিছো যোনখিনি যোগ্যতাৰ কথা কোৱা হৈছে এই যোগ্যতা আমি মিন কৰি গৈ আছো ঠিক আছে ওকে okay so however the president vice president governor ministers are exempt from this condition okay so yate ako exemption dia hoy president of vice president of thik ase governor minister aru okay governor aru ministers hokolok so ami mainly yate qualifications khini monot rakhim thik ase qualifications khini moi ki kolu prothom tu kolu je প্ৰথমটো কলো যে citizen of India হ'ব লাগিব ভাৰতৰ নাগৰিক হ'ব লাগিব মিনিমাম 35 বছৰৰ ওপৰ মানে মিনিমাম 35 বছৰ বয়স হ'ব লাগিব ঠিক আছে তাৰ লগতে লোকসভাৰ সদস্য হিচাপে যোগ্য হ'ব লাগিব লোকসভাৰ বাবে তেখেতসকলে নিৰ্বাচন কি বুলি কয় নিৰ্বাচিত হ'ব পৰা যোগ্যতাও থাকিব লাগিব ঠিক আছে তাৰ লগতে আৰু এটা কোৱা হৈছে যে চৰকাৰৰ তলত কোনো ধৰণৰ লাভজনক পদত তেওঁ থাকিব যাতে নালাগে লাভজনক পদ মানে অফিস অফ প্ৰফিট বুলি কৈছে no any none of the positions under the government he should not be holding ঠিক আছে so egita hoy gose amar qualifications of the government যোগ্যতা qualifications of the presidentor যোগ্যতা কোনখিনি কেনেকুৱা ধৰণৰ হ'ব লাগিব হেতুৰ এনশিওৰিটি ইয়াতে দিয়া হৈছে okay all right then ami oath aru affirmation or kotha sao yate oath aru affirmation or kotha yate dia hoise the president takes an oath before the chief justice of India or in his presence the senior most judge of the Supreme Court again eto eta important point hoy thik ase je tekhete oath কাৰ আগত লয় ঠিক আছে কাৰ আগত প্ৰেসিডেন্টে ওথ লয় ঠিক আছে সো ওথ প্ৰেসিডেন্টে লব চিফ জাস্টিস অফ ইন্ডিয়াৰ আগত ঠিক আছে
Chief Justice of India agot lobo aru jodi Chief Justice of India kami short of CJI boli ko aru jodi CJI absent mane CJI is not in a condition to ki boli koi attend the oath taking, then the senior most judge of the Supreme Court, senior most judge mane ataike senior rupot junjon judge ase tekhetor kotha koa hoise, the senior most judge will be handing over the oath, thik ase, he will be affirming the oath for the president. Okay, ঠিক আছে সো তেখেতৰ ওথত কি ধৰণৰ কথা দিয়া হৈছে আমি ফাৰ্স্ট স্লাইডত থাকোতে পঢ়িছো তেখেতৰ ওথত এটো কথা মেনশন আছে যে he will be preserving, protecting and defending the constitution. Okay, so ইয়াতে আৰু এটা কথা আমি গম পাও যে প্ৰেসিডেন্টক defender of the constitution বুলি কোৱা হয়, ঠিক আছে, who is the defender of the constitution? So defender বুলি কলে আমি ৰাষ্ট্ৰপতিৰ কথা ক'ব পাৰো, ঠিক আছে, so he becomes the defender of the constitution. Okay, he becomes what? Defender of the constitution, right? So the oath includes preservation. Okay, the oath includes protection aru the oath includes preserving, protecting and defending the constitution. Yate etu kotha hoise je defender of the constitution kak koa hoy, defender of the constitution rashtrapati koa hoise bharator context ot, thik ase, and to serve the people of India, thik ase, and to serve the people of India. So ami yate gom palu oath taking ceremony kune oath diai tekhetok CJI oath diai, thik ase, aru tar logote defender of the constitution boli jodi moi kobole jao, defender of the constitution, defender of the constitution boli rashtrapatik ami ko, thik ase, the president. Okay, is that clear? Okay, good afternoon everyone. Pallab, Pallavi, Dipanjali, Diljit, okoluke hello, আশা কৰিছো আপোনালোকে চাই আছে ক্লাস 2 lesson 2 কিবা ডাউট যদি আহে এইখিনিৰ মাজতে আপোনালোকে সুধিবও পাৰে, ঠিক আছে, ওকে ওকে অল ৰাইট নেক্সট স্লাইডলৈ আমি আগবাঢ়িম, ওথ এণ্ড এফাৰ্মেশ্যন হৈ গ'ল আমাৰ, নেক্সট স্লাইডলৈ আমি আগবাঢ়ো। ওকে, এইখিনিতে মই আৰু এটা কথা ক'বলৈ বিচাৰিছো, আপোনালোকে যদি আজিৰ ক্লাছটো চাই ভাল পাইছে আৰু যদি আপোনালোকে কোনো ধৰণৰ প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে প্ৰস্তুতি চলাই আছে তেনেহলে আপোনালোকে স্কৰ্ডেমিৰ লগত জড়িত হ'ব পাৰে। ইয়াতে বিভিন্ন কোৰ্স অফাৰ কৰা হয় যেনেকৈ ইডিআৰই, সিটেট, অসম পুলিচ, আসাম ফৰেষ্ট, জিটি, পিজিটি। ইয়াতে আপোনালোকে ৰেকৰ্ডেড লাইভ লেসনছৰ লগতে one-on-one mentorshipও পাব। সো আপোনালোকে যদি ইন্টাৰেষ্টেড আৰু যদি ভাবিছে আপোনালোকৰ প্ৰস্তুতিত আৰু অলপ আপোনালোকক সহায় লাগে তেনেহলে স্ক্ৰিনত দিয়া নম্বৰটো যোগাযোগ কৰি পেলাই আজি স্কৰ্ডেমিৰ লগত জড়িত হ'ব পাৰে। অলৰাইট, তাৰপিছত আমি টাৰ্ম অফ অফিচৰ কথা ডিসকাশন কৰিম এতিয়া। টাৰ্ম অফ অফিচ মানে কিমান টেনিয়ৰ বুলি কোৱা হয়, টাৰ্ম বুলি কোৱাৰ লগে লগে আমি টেনিয়ৰ বুলি ক'ব পাৰো, ঠিক আছে, টাৰ্ম বুলি ক'লে আমি কি tenure বুজাব পাৰো, ঠিক আছে, whenever we are referring to term we may refer to as the tenure, ঠিক আছে, আমি tenure কথা আজি পাতি আছো। ওকে, সো এতিয়া চাব প্ৰেসিডেন্টৰ tenure কিমান হয়, মানে কাৰ্যকাল কিমানখিনি সময় তেখেতে কটাব, ঠিক আছে, কাৰ্যকাল বুলি কোৱা হয় tenure-টো, ঠিক আছে। সো এই প্ৰেসিডেন্টৰ কথা যদি আমি ক'বলৈ যাওঁ, প্ৰেসিডেন্টৰ কাৰ্যকাল কিমান হয়, 5 বছৰ from the date of entering the office. So joining date-ৰ পৰা 5 বছৰ তেখেতৰ tenure হয়, ঠিক আছে। However, the president can resign at any time by addressing the resignation letter to that of the vice president. So president যদি resign কৰিব বিচাৰে, সেই resignation খন কাৰ হাতত দিব? Who will the president be handing over the resignation to? Resignation dibole hole presidente kak dibo? Vice presidentক দিব, ঠিক আছে। আৰু oath taking ৰ কথা মই অলপ আগতে পঢ়ালো। oath taking বুলি ক'লে oath taking ত কি বুজায়? oath taking বুলি ক'লে কি বুজিব? oath taking CJI ৰ আগত oath taking লোৱা হয়, ঠিক আছে, আৰু যদি CJI is not in a condition to attend that, then হলে senior most judge of the Supreme Court will be doing the same, ঠিক আছে, clear হৈছে? Okay, all right, তাৰ পিছত আমি এতিয়া ইয়াতে চাও ৰেজিগনেশ্যনৰ কথাটো again this is important, oath কাৰ আগত হ'ব হেতু কথা মনত ৰাখিব, oath
sorry oath CJI নাইবা senior most judge ঠিক আছে oath বা senior most judge ঠিক আছে oath হব senior most judge বা CJI under আৰু যদি resign কৰিব লাগে বা resignation দিব লাগে ঠিক আছে resign কৰিব লাগে বা resignation যদি দিব লাগে তেনেহলে আমি কাৰ হাতত দি পেলাই কৰো resignation VP দিব লাগিব that is the vice president okay so the president can continue the term until a successor assumes so 5 বছৰ হয় কিন্তু হলেও 5 বছৰ একদম ডেট ফিনিশ হোৱাৰ লগে লগে সাপোজ ইলেকশন হ'ব electoral collegeত আকৌ that there will be certain activities taking place right so yate ami jodi ko tenehole the president can also continue beyond the term until a successor assumes the office thik ase so tekhetor successor mane tekhetor pisot ঠিক আছে নতুন ৰাষ্ট্ৰপতি দায়িত্ব গ্ৰহণ কৰাৰ আগলৈ তেখেতে কন্টিনিউ কৰিব পাৰে সো ক্লিয়াৰ হৈছে টাৰ্ম অফ অফিস কি হয় টাৰ্ম অফ অফিস কেনেদৰে কি দৰে কি বুলি কয় আমাক আমি ফলো কৰিব লাগে বা প্ৰেসিডেন্টৰ ক্ষেত্ৰত কেনেদৰে হেতু ফলো হয় ক্লিয়াৰ হৈছে বৰ্তমান ওকে ঠিক আছে কিবা ডাউট আছে এখিনিলে আপোনালোকে সুধিব পাৰি if there is any doubt you may ask okay কিবা ডাউট থাকিলে সুধিব পাৰে কিবা যদি ডাউট ইয়াতে দেখা যেন লাগিছে সুধিব পাৰে Okay, so এতিয়া আমি impeachment processor কথা কম ঠিক আছে we will be speaking of the impeachment process impeachment মানে হৈছে অপসাৰণ কেনেকে কি ধৰণে কৰা যায় ঠিক আছে সো প্ৰেসিডেন্টক জেনেকে আমি ইলেক্টৰেল কলেজেদি দেখিলো ইলেক্টৰেল কলেজে প্ৰেসিডেন্টক কি কৰিছে ইলেক্টৰেল কলেজৰ থ্ৰুৰে আমি দেখিলো যে প্ৰেসিডেন্টক ইলেক্ট কৰা হৈছে নহয় জানো সো ওয়ান্স ইলেক্ট কৰা গৈছে তেখেতক ইম্পিচ কৰিব পাৰি ঠিক আছে অপসাৰণ কৰাটো কাৰি আমি ইম্পিচমেন্ট বুলি কও ঠিক আছে তেখেতক ইম্পিচমেন্ট কৰা পসিবিলিটিও আমি দেখিবলে পাও ঠিক আছে সো the president can be removed from office through a process of impeachment okay he can be removed through a process of impeachment for violation of the constitution ঠিক আছে impeachment procedure or through তেখেতক কি violation যদি কৰিছে ভাৰতৰ সংবিধানখনক যদি ভাৰতৰ সংবিধানখনৰ কথা যদি মই কবলে যাও ভাৰতৰ সংবিধানখনক যদি ভাইলেট কৰিছে ঠিক আছে উলংঘন যদি হৈছে কিবা ধৰণৰ সংবিধানিক যিকোনো অনুচ্ছেদে হক ঠিক আছে তেনেকুৱা ক্ষেত্ৰত আমি দেখিবলৈ পাম যে এটা ইম্পিচমেন্ট প্ৰসেস কৰিব পৰা যায় প্ৰেসিডেন্টক ৰিমুভ কৰিব পৰা যায় আৰু এই ইম্পিচমেন্ট প্ৰসেসটো ইনিশিয়েট যিকোনো এটা হাউসে কৰিব পাৰে এতিয়া ইদাৰ হাউস অফ দ্য পাৰ্লিয়ামেন্ট বুলি কলে আমি কোনটো হাউসৰ কথা বুজাম ইদাৰ হাউস অফ দ্য পাৰ্লিয়ামেন্ট বুলি কলে আমি কিহৰ কথা বুজাম ইদাৰ লোকসভাটো ইনিশিয়েট কৰিব পাৰে নাইবা ৰাজ্য সভাটো ইন্ট্ৰোডিউস কৰিব পাৰে ঠিক আছে ইট ক্যান ইদাৰ বি the Lok Sabha or the Rajya Sabha ঠিক আছে কিন্তু তাৰ কাৰণে এটা স্পেশাল মেজৰিটি লাগিব is required for passing the impeachment resolution again special majority আৰু simple majority বুলি দুটা কথা ঠিক আছে স্পেশাল মেজৰিটি আৰু simple majority ঠিক আছে স্পেশাল মেজৰিটি আৰু simple majority দুটা কথা আছে ঠিক আছে simple majority is very simple 50+1 ঠিক আছে 50% plus 1 টোৱে আমি simple majority বুলি ক'ব পাৰো ঠিক আছে but প্ৰেসিডেন্টৰ কাৰণে অলপ আৰু কমপ্লেক্স process of majority আমি এটা establish কৰিব লাগিব in the houses ঠিক আছে তাক আমি কি বুলি কও we refer to it as special majority ঠিক আছে we refer it to as special majority ঠিক আছে clear হৈছে all right Okay, now we will be speaking of the executive powers. Okay, now we will be speaking about the executive powers. ঠিক আছে? কেনেকুৱা ধৰণৰ executive powers আমি দেখিবলৈ পাম? ঠিক আছে কেনেকুৱা ধৰণৰ পাৱাৰছ তেখেতৰ হাতত vested হৈ আছে এই গুটেখিনি কথা আমি এতিয়া অকমান ব্ৰিফলি চাবলৈ চেষ্টা কৰো আহক
Okay. So sabo etia ei junkhini executive powers or kotha moi kolu thik ase protekkhini executive power they are of the union buli koise thik ase dekhonor junkhini executive duties ase executive powers ase kar hatot vested ase buli koise it is vested in the hands of the president. Okay, it is vested in the hands of whom? It is vested in the hands of the president. Okay, so tekhetor kam bur kenekwa apnaloke sabo he appoints the prime minister kak kak appoint kore etu kotha again monot rakhibologia kotha thik ase he appoints the prime minister. Okay, he will be appointing the council of ministers. Okay, he will be appointing governors. Okay, he will be appointing the attorney general. Okay, attorney general appoint koribo, then comptroller and auditor general kagok appoint koribo thik ase and other important officials as well thik ase. So president most of the cases thik ase president or appointment most of the union positions most of the union offices jiman ase major offices jeneke governors hoy gol and at the state hoine tar pisot council of ministers hoy gol council of ministers or different portfolios thakibo portfolios mane minister hoy kintu tekhetor portfolio thakibo kunbai hoyto finance sabo kunbai home ministry sabo kunbai railways sabo hoine so these are portfolios. Okay, so he will appoint the prime minister aru tar logote council of ministers or appointment to tekhete koribo thik ase attorney general aru kak. Okay, tar pisot aru belek officials oku tekhete appoint kora ami dekhibole pao. Okay, tar pisot however these powers are exercised on the advice of the council of ministers. Okay, so sabo ei council of minister boli je koise council of ministers or ki different council of minister ok ami kom boli koisu thik ase আমি পঢ়িম কেতিয়াবা কাউন্সিল অফ মিনিষ্টাৰৰ কথা বহুত বেছি ব্ৰড টপিক নহয় শৰ্টাৰ টপিকে হয় সো এই কাউন্সিল অফ মিনিষ্টাৰৰ কথা যে কৈছে কাউন্সিল অফ মিনিষ্টাৰ কি হয় কাউন্সিল অফ মিনিষ্টাৰ ইজ led বা তাক কাউন্সিল অফ মিনিষ্টাৰ এজ এ গ্ৰুপ ইট ইজ এ গ্ৰুপ অফ বডি হয় নাই কাউন্সিল অফ মিনিষ্টাৰক লিড কোনে কৰি আছে সো ইট ইজ led by the prime minister, right? It is led by whom? It is led by the prime minister. All right, it is led by whom? It is led by the prime minister now. Okay, so yate apnaloke jodi sabole jay prime minister or sorry president jiman khini actions lobo kunkhon paper at sohi koribo kunkhon bilot assent dibo prottek khini kotha appointment kak kak koribo prottek kotha ei prottek detail kune advice kore it is he is being advised by the council of minister. So president or kotha jodi ami kobole jao president will be working on the aid and advice of the council of minister eto amar terminology thik ase aid and advice. Okay, aid and advice of the council of ministers thik ase aid and advice of the council of ministers apunaloke kom boli likhibo pare thik ase clear hoise. So ekhini asle amar executive powers. Okay, these were the executive powers we were speaking of. Okay, ekhini executive powers hoise. Okay, ঠিক আছে তাৰ পিছত এতিয়া আমি নেক্সট স্লাইড টু চাও লেজিসলেটিভ পাৱাৰছৰ কথা কৈছে চাব গুটেখিনি পাৱাৰছৰ কথা মই অলৰেডি কলো যে পাৱাৰছখিনি বেলেগ বেলেগ লেভেলত আমি দেখিবলৈ পাও যেনেকৈ এক্সিকিউটিভ পাৱাৰছ হল লেজিসলেটিভ পাৱাৰছ হল ঠিক আছে হেখিনিৰ ভিতৰতে আমি এক্সিকিউটিভ পাৱাৰছ অকমান ডিসকাস কৰিলো যত আমি দেখিলো যে এক্সিকিউটিভ লেভেলত বা এক্সিকিউটিভ ৰূপত যোনখিনি কি বুলি কয় পাৱাৰছ দিয়া হৈছে সেই পাৱাৰছ মতে যাতে তেখেতে এপইন্টমেন্ট কৰে ৰাইট so hey appointmentor kotha ata appointmentor basis again that becomes a part of the executive. All right, so itia ami legislative powers or kotha le ahu thik ase legislative powers or kotha jodi apnaloge kobole jay parliamentor again parliamentor kotha jodi moi kobole jao parliament amar legislature bhagot ahibo thik ase hetu again that falls under a different part of the constitution. So parliament consists of the president. Okay, parliament consists of what? The president. Then it consists of the Lok Sabha. Lok Sabha is the key house, upper house ni lower house.
আপোনালোকে কমেন্ট কৰি কক লোকসভা কি হাউস হয় আৰু ৰাজ্যসভা কি হাউস হয় ঠিক আছে বুজিছে সো president কি হয় president is an integral part of the parliament so আমি দেখিলো যেতিয়া legislatureৰ কথা পঢ়িছো যে president becomes an integral part of the parliament he can also summon and prorogue sessions and dissolve the lok sabha ঠিক আছে so তেখেতৰ হাতত ইমানখিনি পাৱাৰ আছে যে he may dissolve the lok sabha again presidentৰ হাতত নামত আমি যদি চাবলৈ যাও presidentৰ হাতত নামত সেইখিনি পাৱাৰ দিয়া হয় আৰু কাৰণ president will always act on the aid and advice of the council of ministers ঠিক আছে so তেখেতে dissolve তেতিয়াই হ'ব sorry তেখেতে decision তেতিয়াই লব যেতিয়া council of minister তেখেতক কব ঠিক আছে তাৰ লগতে হি summons and prorogue session summon মানে তেখেতসকলে session এটা আৰম্ভ কৰোৱাব পাৰে আৰু তাৰ লগতে তেখেতে session এটা end কৰোৱাব পাৰে ঠিক আছে তাৰ লগতে আপোনালোকক মই assent শব্দটো অলপ আগতে বুজাইছিলো হয়নে assent শব্দটো বুজাইছিলো মানে ultimately assent হৈছে প্ৰেসিডেন্টৰ সহি বা প্ৰেসিডেন্টৰ approval ঠিক আছে প্ৰেসিডেন্টৰ approval তেখেতৰ সহিটোৱে তেখেতৰ approval ultimately ঠিক আছে যিকোনো এখন বিল ঠিক আছে যিকোনো এখন বিল আপোনালোকে যদি কবলে যায় Okay so যিকোনো এখন বিলৰ কথা যদি আপোনালোকে চাবলে যায় তেনেহলে কোনো ধৰণৰ আপোনালোকৰ বিল আইনলৈকে কনভাৰ্ট হ'ব নোৱাৰে ঠিক আছে এখন বিল আইন হ'ব নোৱাৰে এখন বিল এটা ল হ'ব নোৱাৰে যেতিয়ালৈ প্ৰেসিডেন্টে তাতে এসেন্ট নিদিয়ে এসেন্ট মানে হৈছে তেখেতৰ এপ্ৰুভেল ঠিক আছে এসেন্ট মানে কি হৈছে এসেন্ট মানে হৈছে এপ্ৰুভেল ওকে আৰু এই এপ্ৰুভেলটো কি হয় তেখেতে সহি কৰাটোৱে তেখেতৰ এপ্ৰুভেল হ'ব পাৰে ঠিক আছে তেখেতে কি সহি কৰাটোকে এপ্ৰুভেল হ'ব পাৰে ঠিক আছে তাৰ লগতে he can also promulgate ordinances ঠিক আছে অধ্যাদেশ তেখেত কি বুলি কয় তেখেতে জাৰি কৰোৱাব পাৰে ordinances okay ordinance making power কাৰ হাতত আছে প্ৰেসিডেন্টৰ হাতত আছে আৰু এই ordinance making power কেতিয়া promulgate কৰে যেতিয়া পাৰ্লিয়ামেন্ট খন এটা সেশনত নাথাকে মানে পাৰ্লিয়ামেন্ট when it is not functioning okay it is not in an active session পাৰ্লিয়ামেন্টৰ তো সেশন চলে আপোনালোকে জানিব নিশ্চয় হয়নে সো সেই সেশনত যেতিয়া পাৰ্লিয়ামেন্ট নাথাকে এটো টাইমত আমি দেখিবলৈ পাম যে he will be promulgating ordinances when parliament is not in action ঠিক আছে সো পাৰ্লিয়ামেন্ট যেতিয়ালৈ আমি সংসদখন অধিৱেশন হৈ থকা দেখিবলৈ নাপাও ঠিক আছে অধিৱেশনত নাথাকা লৈকে তেখেতে কি কৰিব পাৰে অধ্যাদেশ জাৰি কৰাব পাৰে ঠিক আছে all right Okay so এখিনি আসলে তেখেতৰ legislative powers মানে কি law making powers বুলিও আমি কব পাৰো ঠিক আছে legislative বুলি কৈ দিয়াৰ লগে লগে আমি law making powers খিনি ৰেফাৰ কৰিছো বুলি আপোনালোকে কব পাৰে ঠিক আছে law making powers আমি কৰিছো বুলি আপোনালোকে কব পাৰে okay Okay ঠিক আছে তো এইখিনি আমাৰ legislative powers হৈ গল okay তাৰপিছত আমি কিছুমান financial powers ৰ কথালৈ আহো ঠিক আছে financial powers ৰ কথালৈ আহো so financial power মানে again আমাৰ finances matter কৰিব ঠিক আছে আমাৰ finances ইয়াতে matter কৰিব তো ইয়াতে আপোনালোকে চাওক bills বোৰ আমি যে বিলৰ কথা বাৰে বাৰে কৈ আছো বিল বোৰ কি হ'ব বিল বোৰ আমি যেতিয়া প্ৰেসিডেন্টৰ এসেন্ট পাও ঠিক আছে যেতিয়া আমি প্ৰেসিডেন্টৰ এসেন্ট পাও অকল তেতিয়াহে এখন বিল আইন হ'বলে পাৰে ঠিক আছে সো আমি বিল দুই ভাগত ভগাব পাৰো এখন বিল হৈছে আমাৰ কি অৰ্ডিনাৰী বিল ঠিক আছে টাইপ অফ বিল আৰু বেলেগ বেলেগ আছে মই জাস্ট দুটা আপোনালোকক একদম ইজি ম্যানাৰত বুজাবলে মই বিচাৰিছো প্ৰাইভেট মেম্বাৰ বিল সিলো কিবা কিবি আছে বাট ইন জেনাৰেল আপোনালোকে যদি চাবলে যায় देयर आर অৰ্ডিনাৰী বিল ঠিক আছে আৰু দ্বিতীয় ইম্পৰ্টেন্ট বিলটো আমি কি মানি বিলৰ কথা দেখিবলে পাও ঠিক আছে okay মানি বিলৰ কথা দেখিবলে পাও আৰু বিল আছে কেখনমান হি কেখন আপোনালোকৰ কথা আমি ডিসকাশন নকৰো অৰ্ডিনাৰী বিল বা মানি বিলৰ কথা মই কৈছো তো ইয়াতে যেটো আমাৰ মানি বিল আছে ঠিক আছে এই মানি বিলখন বা অৰ্ডিনাৰী বিলখন ঠিক আছে কোট ইন্ট্ৰোডিউস কৰিব পাৰি অৰ্ডিনাৰী বিলখন
either house of the parliament or introduce koribo pare kintu money bill khonor kotha koar loge loge money bill can be introduced only in the lok sabha okay money bill or kotha jodi moi kobole jao money bill khodai kot introduce hobo money bill will be introduced in the lok sabha only with the prior recommendation okay only with the prior recommendation of the president mane president or onumoti nohua ke lok sabhat kuno dhoroner toka bidheyok ami প্রস্তুত কৰিব নোৱাৰো ঠিক আছে যি কোনো এখন মানি বিল যি কোনো এখন ফাইনান্স মানে কি বুলি কয় মানি বিল আমি যদি কবলে যাও লোকসভাত ইন্ট্ৰোডিউস কৰিবলৈ প্ৰথমে কি কৰিব লাগিব প্ৰেসিডেন্টৰ পৰা অনুমতি লব লাগিব ঠিক আছে প্ৰেসিডেন্টে অনুমতি ললে হেতুক আমি ৰেকমেন্ডেশন দিয়া বুলি কব পাৰো ঠিক আছে সো প্ৰেসিডেন্টে যেতিয়া ৰেকমেন্ডেশন দিব অকল হেতু টাইমত হে লোকসভাত কি ইন্ট্ৰোডিউস কৰিব পাৰো আমি এখন মানি বিল মানে টকা বিধেয়ক ঠিক আছে তাৰ লগতে আমি ইউনিয়ন বাজেট আপোনালোকে বাজেট সেশন চাই বাজেট সেশনৰ কথা আমি চাইয়ে থাকো আলোচনা চলিয়ে থাকে মাহে মাহে বাজেট সেশনৰ কথা মিডল ক্লাছৰ কাৰণে কি মিডল ক্লাছৰ কাৰণে কোনখিনি সুবিধা দিয়া হৈছে বাকিখিনিৰ কাৰণে কোনখিনি সুবিধা দিয়া হৈছে কোড ট্যাক্স লগাইছে কোড ট্যাক্স কাটিছে হয়নে এই সকলোখিনি কথা আমি কি কৰো আমি দেখি গৈ থাকো নহয় জানো সো এইখিনি আমাৰ কি ইউনিয়ন বাজেটৰ ভাগ হয় না নহয় so a union budget it has to be laid before the parliament হয় নে so a lay কৰাটো কোনে president approve কৰিব লাগিব union budget okay so he causes the union budget to be laid before the parliament and he appoints the finance commission after every 5 years okay after every 5 years হৈছে clear হৈছে Okay. So ইয়াতে আমি দেখিলো যে কেন্দ্ৰীয় বাজেট যিখন আছিল তাক উত্থাপন কৰিবলৈ ঠিক আছে তাক উপস্থাপন কৰিবলৈ কাৰ আমাৰ অনুমতি লাগে again he is the president ঠিক আছে ক্লিয়াৰ হৈছে সো এইখিনি হৈ গল কি আমাৰ ফাইনান্সিয়াল পাৱাৰছ যোনখিনি আমি কেন্দ্ৰীয় স্তৰত দেখিবলৈ পাও ঠিক আছে যোনখিনি আমি কি কেন্দ্ৰীয় স্তৰত দেখিবলৈ পাও Okay, যোনখিনি আমি কি কেন্দ্ৰীয় স্তৰত দেখিবলৈ পাই গৈ থাকো from time to time okay আৰু ইয়াৰ কি বুলি কয় concluding factor হিচাপে আমি ক'ব পাৰো যে any kind of matter any kind of decision যদি কাবাৰ দ্বাৰা লবলগীয়া হয় most of the time এই ইউনিয়ন লেভেলত আমাক প্ৰেসিডেন্টৰ এটা advice লাগে recommendation লাগে but again president himself or herself acts on the aid and advice of the council of ministers who is led by whom who is led by the prime minister okay ঠিক আছে তাৰ পিছত আমি এতিয়া জুডিশিয়াল পাৱাৰছ কিছুমান চাম জুডিশিয়াল পাৱাৰছ মানে আমাৰ জুডিশিয়াৰি যদি কবলে যাও জুডিশিয়াৰি again it is third part of the third organ বুলি কব পাৰো হয়নে third organ of the system third organ of democracy right Okay. So, etu third organ hisabe ami dekhibole pao. Okay. Tarpisot ei judiciary mainly judiciary hatot judicial powers thake judiciary main kam to ki asile ami discussion korute yar agor kisman live classes on moi etu kotha discussion korisilu je judiciary main essence to ki asile to interpret the constitution right to do what to interpret the constitution to interpret the laws by interpret the constitution buli ami kobo paru hetu ki judiciary main role right hetu ki judiciary main role okay right so hekhini ki asile hekhini judiciary main role hisabe ami dekhibole paisu right so yate etia amar judiciary badeo presidentor hatotu kisuman judicial powers ase thik ase presidentor hatot ki ase boli koisu moi presidentor hatot kisuman judicial powers ase thik ase Okay, so yate sao the president has the power to grant pardon, reprieve, respite and remission of punishment. Okay, remission of punishment. So yate kotha to kenekwa apnaloke sabo. Sabo.
প্ৰথমটো জুডিশিয়াল পাৱাৰ্স হিচাপে অলৰেডি আমি দেখিলো যে সুপ্ৰিম কোৰ্টৰ হাই কোৰ্টৰ জাজেস প্ৰেসিডেন্টে এপইন্ট কৰে হয়নে কিন্তু তাৰ বাদেও দে গ্ৰান্ট পাৰ্ডন ৰিপ্ৰাইভ ৰেসপাইট ওকে পাৰ্ডন ৰিপ্ৰাইভ ৰেসপাইট আৰু কি ৰেমিশন অফ পানিশমেন্ট আমি কোড দেখিবলৈ পাও ৰেমিশন অফ পানিশমেন্ট আমি কোড দেখিবলৈ পাও we get to see that where we get to see that by the president okay so ji kono dhoroner suppose eta crime korise kunbai aru he crime or jitu punishment okay he punishment to either pura maaf korai dibo pare tekhetor jiman time sentence disile je 15 bochor karabahot thakibo lagibo hetu komai dibo pare thik ase so tenekwa beleg dhoroner ami ate pardoning powers dekhibole pao when it comes to the president okay when it comes to what when it comes to the president okay then he can also commute sentences including death sentences kisuman death sentence nisina extreme junbur sentences ase punishment ase in fact heburu ki tekhete solve korabo pare boli ami kobo paru thik ase hekhiniu tekhete solve korabo pare boli ami kobo paru all right হেখিনিও আমি কবলে পাৰো ঠিক আছে আৰু এই পাৱাৰটো আৰ্টিকল 72 এ গ্যাৰান্টি কৰা আমি দেখিবলে পাও ঠিক আছে কিন্তু এই যিমানখিনি জুডিশিয়াল পাৱাৰ্স আছে again he will be needing the advice from the judiciary as well ঠিক আছে সো জুডিশিয়াৰীৰ অকমান তেখেতক সহায় লাগিব পাৰে হয় না নহয় সো ইয়াতে আপোনালোকে চাব যে প্ৰেসিডেন্টৰ কথা যদি আপোনালোকে গুটে ডিটেইলত পঢ়িবলে যায় এই পাৰ্ডন ৰিপ্ৰাইভ ৰেসপাইট ৰেমিশন এইকিটা অকমান বেলেগ বেছি ডিফাৰেন্ট একো নহয় হেতুৱে হয় যে পানিশমেন্টটো অকমান চেঞ্জ কৰে ডিউৰেশন কম কৰে ঠিক আছে তেনেকুৱা ধৰণৰে হয় গুটে কিটা ডিটেইলত পঢ়িব গলে আপোনালোকে বেছি হয়তো ইন্টাৰেস্টিং পাব পাৰে বাট এইকিটা নাম হয় ঠিক আছে these are pardoning names আৰু এখিনি আমাক সৰকাৰ নহয় হেয়া কি বুলি কয় প্ৰেসিডেন্টৰ ফালৰ পৰা এখিনি আমাক প্ৰোভাইড মানে তেখেতে এখিনি পাৱাৰ হোল্ড কৰে যে he might be able to কি বুলি কয় lessen some kind of punishment as well or imprisonment as well ঠিক আছে okay clear hoise all right তাৰপিছত আমি ইমাৰ্জেন্সি প্ৰভিজনছৰ কথা পাতিম ঠিক আছে ইমাৰ্জেন্সি প্ৰভিজনছ সো এই ইমাৰ্জেন্সি প্ৰভিজন মানে আমাৰ কি ধৰণৰ ইমাৰ্জেন্সি আছে প্ৰথম কথা হেকিটা আপোনালোকে চাব তিনটা ধৰণৰ ইমাৰ্জেন্সি আমি দেখিবলে পাও ঠিক আছে 3 ইমাৰ্জেন্সিজ আমি দেখিবলে পাও কনস্টিটিউশনত তিনটা ইমাৰ্জেন্সিজ মেনশন কৰা হৈছে এটা দিয়া হৈছে আমাৰ আৰ্টিকল 352 এটা 356 আৰু এটা আৰ্টিকল 360 আন্ডাৰত আমাক তিনটা সংবিধানে প্ৰোভাইড কৰে ঠিক আছে okay so আমাক তিনি ধৰণৰ ইমাৰ্জেন্সিজ আমি প্ৰোভাইড কৰা দেখিবলে পাও ঠিক আছে তিনটা ইমাৰ্জেন্সি কি হয় এটা হৈছে ন্যাশনাল ইমাৰ্জেন্সি ঠিক আছে যাক আমি ৰাষ্ট্ৰীয় ইমাৰ্জেন্সি বুলি কও ঠিক আছে হেতু আমাক কি আৰ্টিকল 352 দ্বাৰা দিয়া হৈছে ঠিক আছে গুটেকেটা ইমাৰ্জেন্সিৰ পাৰ্টিকুলাৰ কন্ডিশনস আছে কজেস আছে কোন কন্ডিশনসৰ আন্ডাৰত হে ইমাৰ্জেন্সি তেখেত সকলে প্ৰক্লেম কৰিব পাৰে হেতু কথাও সংবিধানত ধুনিয়াকৈ মেনশন কৰা হৈছে সো এই ইমাৰ্জেন্সি প্ৰভিজনৰ কথা যে মই কলো this emergency provision or kotha moi je kolu emergency provision boli kole amar mainly emergency provision boli kole mainly amar hatot ki ahibo president proclaim koribo pare thik ase emergency proclaim okol president he kore thik ase so ei je president or proclamation okay emergency provision by emergency ji proclaim kori ase tekhete emergency proclamation so apnaloke sabo je president or tini thoronor
দিয়া হৈছে প্ৰথমটো মই কলো ৰাষ্ট্ৰীয় ৰূপত দিয়া হয় ঠিক আছে হেতু ন্যাশনাল ইমার্জেন্সি আর্টিকেল 352 তাৰ পিছত স্টেট ইমার্জেন্সি আমি প্রেসিডেন্টস রুল বুলি কো হেতু আর্টিকেল 356 ৰ দ্বাৰা আমি দেখিবলৈ পাও ঠিক আছে আৰু তাৰ লগতে আমি ফাইনান্সিয়াল ইমার্জেন্সি দেখিবলৈ পাম ফাইনান্সিয়াল ইমার্জেন্সি কি আর্টিকেল 360 ত আমি দেখিবলৈ পাম ঠিক আছে ফাইনান্সিয়াল ইমার্জেন্সি আমাৰ কি আর্টিকেল 360 আমি দেখিবলৈ পাম সো গুটেকেটা ইমার্জেন্সি বেলেগ বেলেগ প্ৰভিজনছৰ আন্ডাৰত দিয়া হৈছে গুটেকেটাৰ ক্লজেস আৰু কন্ডিশনসও বেলেগ বেলেগ হয় আৰু সেই ক্লজেস আৰু কন্ডিশনস মতে again on the aid and advice of the council of ministers the president will be acting ঠিক আছে on the aid and advice of the president on the aid and advice of the council of ministers the president will be acting so these powers again change the federal structure into a unitary one ইহৰ কাৰণে unitary structure কৈ দিছে কাৰণ president is a part of the union হয়নে so union যেটো আমাৰ federal structure আছিলে ঠিক আছে যত আমি power distribution কৰি আছিলো decentralization হৈ আছিলে but emergency apply বা proclaim কৰি দিয়াৰ লগে লগে আমাৰ structure টো কি again it will shift from being federal to that of the unitary nature ঠিক আছে ফেডাৰেলৰ পৰা unitary nature লে এটা আমি shift ইয়াতে দেখিবলৈ পাম ঠিক আছে ক্লিয়াৰ হৈছে অল ৰাইট তাৰ পিছত আমাৰ অৰ্ডিনেন্সৰ কথা যে মই কলো হে অৰ্ডিনেন্স মেকিং পাৱাৰ again অৰ্ডিনেন্স মেকিং পাৱাৰৰ কথা আমি ডিসকাশন কৰিছিলো যে অৰ্ডিনেন্স মেকিং পাৱাৰ অফ the president এটো আমাৰ কি Article 123 under dia hoise thik ase it is a significant legislative power okay it is a significant legislative power again tapisot yate ami jodi kobole jao je ordinance bor ki hoy they have the same force as the laws and must be approved by the parliament within 6 weeks of reassembly thik ase moi alop agote koisilu je ordinance ketia pass kore ordinance he hetu samoyt pass kore jetia ki boli koy আমাৰ legislative assembly নহয় sorry parliament okay parliament jetia session on nathake ঠিক আছে when the parliament is not in session during that time ki hoy ami ordinance pass kora dekhibole pao Pune ordinance pass kore again ordinance making power under article 123 has been given to the president so president will be issuing ordinances aru hey ordinance kekhon ki koribo ako re-accept koribo lagibo hoine hey ordinance kekhon kune accept koribo lagibo notun ke jetia ako notun session bohibo within 6 weeks okay within 6 weeks of reassembly 6 weeks of ki boli koise 6 weeks of reassembly ki koribo lagibo he will or she will ki boli koy sorry juntu amar lokosabha ase hoine parliament as a whole they will have to ki koribo lagibo within 6 weeks they will have to approve that ordinance okay so this is the ordinance making power again ordinance or bitorato there are certain conditions okay so hey conditions kini ami imman detail ot najao aji porhibole okay hey ordinance kini ami imman detail ot aji noporhu just briefly ami making powers khinir kotha sai loisu thik ase ekhini ordinance making power kotha ma koi dilu okay tar pisot veto power again yes this is another important thing veto power veto mane apnaloke shobdo to hunise veto mane ji kono eta bostu ami either hold koribo paru ba tak null and void declare koribo paru thik ase presidentor hatot ami tenekwa dhoroner tini dhoroner veto dekhibole pao prothom tu hoise absolute veto First veto is that of absolute veto. ঠিক আছে কি হয় ভেটোটোৰ নাম absolute veto. So এই absolute veto কি কৰে তেখেতে withhold কৰি থয় assent বোৰ. Assent মানে গম পাইছে assentৰ কথা কওঁতে মই কি কৈছিলো what does the word assent mean? Assent মানে মই approvalৰ কথা কৈছিলো নহয়. Assent মানে মই approvalৰ কথা কৈছিলো আৰু সেই approvalটো নিদি পেলাই প্ৰেসিডেন্টে কি কৰিব পাৰে হোল্ড কৰি ৰাখিব পাৰে ঠিক আছে প্ৰেসিডেন্টে হোল্ড কৰি ৰাখিব পাৰে assentটো নিদিলে মানে বিল এখন পেন্ডিং হৈ থাকিব পাৰে ঠিক আছে সো প্ৰথমটো আমাৰ হৈ গল absolute veto second to hol amar ki suspensive veto ঠিক আছে suspensive veto so suspensive veto কথা কলে আমি কি বুঝো suspensive veto মানে আমাৰ ইয়াতে কৈছে চাব suspensive veto মানে returning the bill চাব bill এখন পাৰ্লিয়ামেন্টত পাস হল হয় না নাই so for a bill to become an act কি কৰিব লাগিব প্ৰেসিডেন্টে তাতে assent দিব লাগিব so assent দিবলে from the parliament after দুটা হাউসে approve কৰা পিছত প্ৰেসিডেন্টৰ হাতত যায় আৰু প্ৰেসিডেন্টে যেতিয়া হেখন accept কৰি পেলাই কি বুলি কয় assent দিব তেতিয়া হেখন act হয় মই এটো কথা বুজালো আগতে so প্ৰেসিডেন্টে কি কৰে প্ৰেসিডেন্টৰ হাতত যেতিয়া after being passed in both the houses of the parliament প্ৰেসিডেন্টৰ হাতত যেতিয়া যায় প্ৰেসিডেন্টে return কৰে to the parliament
হেতুক আমি সাসপেন্সিভ ভেটো কো ৰিটাৰ্ণ কৰে ৰিকনসিডাৰ কৰিব পাৰে ঠিক আছে ৰিকনসিডাৰ কৰিব পাৰে প্ৰেসিডেন্ট পাৰ্লিয়ামেন্টত ৰিকনসিডাৰ কৰিবলৈ পঠিয়াব পাৰে নাইবা আকৌ এখন হয়তো চেঞ্জেস আনিবলৈ তেখেতক পাৰ্লিয়ামেন্টক ৰেকমেন্ড কৰিব পাৰে তাৰ লগতে পকেট ভেটো বুলি আৰু এটা আছে 3 নম্বৰত আমাৰ কি আছে 3 নম্বৰ ইজ দ্যাট অফ দা পকেট ভেটো ঠিক আছে 3 নম্বৰটো কি হয় আমাৰ পকেট ভেটো সো পকেট ভেটত কি কৰে প্ৰেসিডেন্টক আপোনালোকে যি কাম কৰিবলৈ নিদিয়ে কিয় প্ৰেসিডেন্টে কি কোনো ধৰণৰ একচন ইয়াতে নলয় সো যেতিয়া কোনো ধৰণৰ একচন নলয় আমি তা পকেট ভেটো বুলি কও যেনেকে বিল এখন আহিলে প্ৰেসিডেন্টৰ তাত টু ৰিসিভ দা এসেন্ট সো প্ৰেসিডেন্টৰ কাৰণে এটো অব্লিগেটৰি নহয় যে তেখেতে এসেন্ট দিবই লাগিব ঠিক আছে তেখেতে নিজৰ কথা শুনিব পাৰে again প্ৰেসিডেন্টৰ নিজৰ কথা মানে it is always on the aid and advice of the council of ministers okay so president does not function in his own mind he or she does not function in his own mind he is always acting car advice on act কৰে on the aid and advice of the council of ministers okay so এখিনি আছিল আমাৰ veto powers ৰ নাম কিটা মনত ৰাখি লব আৰু veto power ৰ বেসিক কামখিনি কি হয় withhold কৰিব পাৰাটো assent withhold কৰিব পাৰাটো pocket veto দিয়াটো আৰু কি bill return কৰিব পাৰা capacity টোৰ কথা আমি কৈছো ঠিক আছে তাৰ লগতে পজিশনৰ কথা যদি মই প্ৰেসিডেন্টৰ কথা যদি কবলে যাও মই কলু যে article 74 ত দিয়া আছে এটো যে the president will always act on the aid and advice of the council of ministers okay aid and advice of whom aid and advice of the council of ministers আৰু তেখেতে নিজৰ in his own mind function usually নকৰে ঠিক আছে he doesn't usually function in his own mind but rather he functions on the aid and advice of the council of ministers okay ইয়াতে আপোনালোকে চাব 42nd আৰু 44th constitutional amendment ঠিক আছে 42nd constitutional amendment আৰু 44th constitutional amendment দুটা amendmentৰ জৰিয়তে they made it binding on the president binding মানে কি it is mandatory for the president okay so the president is bound to follow the advice though he can once ask for reconsideration okay so 42nd আৰু 44th amendment এটো কৈ দিয়া হৈছে প্ৰেসিডেন্টক যে ৰাষ্ট্ৰপতিয়ে সদায় aid and advice okay পৰামৰ্শ কাৰ লব কাউন্সিল অফ মিনিষ্টাৰৰ পৰামৰ্শ মতে চলিব কিন্তু প্ৰেসিডেন্টৰ যদি তাতেও কিবা ডাউট আছে কিবা যদি he thinks যে এটো হ'ব নালাগে then the president may ask them to reconsider okay so etu tekhetor ki boli koy condition okay so the president is bound boli likhibo pare apunaloke okay president is bound to consider the aid and advice of the council of ministers ঠিক আছে so article 74 টোৰ কথা again আপোনালোকে মনত ৰাখিব article 74 ত কি কথা কোৱা হৈছে article 74 ত again কি কথা কোৱা হৈছে কি বুলি কলু মই article 74 তে দিয়া হৈছে about the aid and advice of the president okay aid and advice of the president ৰ কথা আমাক কত দিয়া হৈছে on the last part article 74 ত দিয়া হৈছে so আপোনালোকে যদি চাবলে যায় president plays a vital role as a constitutional framework ensuring stability continuity adherence to the constitution মই ইয়াৰ আগতেও কলু যে he will defend the constitution so defender of the constitution বুলি কলে আমি কাৰ কথা বুজাম who do we refer to যেতিয়া আমি defender of the constitution বুলি বুজাইছো we are referring to that of the president okay we are referring to whom we are referring to that of the president he is the defender of the constitution okay so it is largely ceremonial the office plays a crucial role with political uncertainty aru emergencies protect emergency khetra ami mon koribo lagibo je president or role to ki hoy although it is on papers although tekenok nominal head buli kwa hoise thik ase kintu teketor role to ki buli koise the role is crucial thik ase although on papers ba constitutional status di pelai he teketok on papers as a role di thwa hoise but the reason here apnaloke jodi sabole jay ei nominal role again that is also equally important in context of a constitutional setup by a democratic setup ঠিক আছে so এখিনি আছিল আমাৰ আজি প্ৰেসিডেন্টৰ কথাখিনিক লৈ আশা কৰিছো আপোনালোকে ভালদৰে এটা ইনসাইট পাইছে কিবা ডাউট আজি দেখিবলে পোৱা নাই বিশেষ ৰূপে ঠিক আছে okay so
আজিৰ ক্লাছটো আমি তেনেহলে সামৰিম ওকে আজি আমি ইউনিয়ন এক্সিকিউটিভৰ প্ৰথম ভাগত দেখিলো প্ৰথম ভাগত আমি প্ৰেসিডেন্টৰ কথা পঢ়িবলৈ চালো ইয়াৰ পিছত আমি চেষ্টা কৰিম যে ইউনিয়ন এক্সিকিউটিভৰ বাকি ভাগসমূহও আমি পঢ়িবলৈ চেষ্টা কৰো ঠিক আছে দেন থ্যাংক ইউ সো মাচ ফৰ এটেন্ডিং দ্য সেশন থ্যাংক ইউ সো মাচ ফৰ এটেন্ডিং দ্য ক্লাছ আজি আমি ক্লাছটো সামৰিবলৈ লৈছো আশা কৰিছো আপোনালোকৰ প্ৰস্তুতি ভালদৰে চলাই আছে আৰু তাৰ লগতে আকৌ পুনৰ আগন্তুক যিমান আমাৰ লাইভ ক্লাसेस হওক তাতে আমি পুনৰবাৰ লগ পাম বুলি আশা থাকিলে ধন্যবাদ ভালে থাকক আৰু আশা কৰিছো পুনৰবাৰ লগ পাম বুলি